Hello, good morning and welcome back to my channel. আৰু এতিয়া আমি গৈ আছো ডক্টৰ ওচৰলৈ আৰু এয়া হৈছে সিদ্ধামৰ ফ্ৰণ্টত যিব শিৱৰাত্ৰি দিনাখন কৰা মানুহে লেতেৰা মন্দিৰৰ ফ্ৰণ্টত ইমান বেছি লেতেৰা সঁচাকৈ দেখি বহুত দুখ লাগিলে। চাফা কৰিব লাগিছিল কিন্তু ইমান দুদিনে হৈ গ'ল চাফাই কৰা নাই। তাৰপাছতে এতিয়া গুণুক কিহৰ কাৰণে ডক্টৰৰ ওচৰলৈ আনিছোঁ সকলো কথা মই ভালকৈ ক'ম। এতিয়া গুণুক দি আছে নিউভিলাইজাৰ। গুণুৰ বহুত কফ হৈ গৈছিলে কাৰণে এইবোৰ নিউভিলাইজ দিবলগীয়া হ'ল। এতিয়া গুণুক আমি কিনি দিম চকলেট। চকলেট কিনিবলৈ গৈ আছোঁ। ত' এইটো ভয় খাবলৈ কাৰণে বেছি কফ হ'লে এনেকুৱা হৈ যায়। বন্ধ কেলে তকত বগাইছা হা গুণুক? এইকেইদিন গা বেয়াই আছিলে। যিমান দৰৱ দিও তাৰ গাটো ভালেই হোৱা নাছিলে। ইমান এণ্টিবায়'টিক দিয়াৰ পাছতো গা ভাল হোৱা নাছিলে কাৰণ আজি ডক্টৰৰ ওচৰলৈ আহিবলগীয়া হৈ গ'ল। আৰু এতিয়া সেই কেক খাম বুলি চানে পেষ্ট্ৰি লৈ আছে। আৰু এই বগেনভেলিয়াটো দেখিছেনে? মই সদায় অহা যোৱা টাইমত এই গছজোপা চায়েই থাকোঁ মানে। চ' হেল্ল', ঘৰ আহি পোৱা 10 মিনিটমান হ'ল আৰু গুণুক আজি বহুত মেডিচিন দিছে। একচুৱেলি গুণুৰ কি হ'ল, বুকুত পূৰা কফ জমা হৈ গ'ল। যাৰ যাৰ বাচ্চা আছে তেওঁলোকক মই এটা কথা কৈ দিছোঁ, ডক্টৰে যে কৈ দিছে, ডক্টৰে যে মোক ৱাৰ্ণ কৰি দিছে, চ' মই আপোনালোকক ৱাৰ্ণ কৰি দিছোঁ, এইখিনি টাইমত ফল মূল একেবাৰে নিদিব। গুণুৱে ফ্ৰুটছ খাই বহুত বেছি ভাল পায়। চ' ফল মূল খোৱাৰ কাৰণেই সেইটো তাৰ বুকুত চাগে ঠাণ্ডা সোমাই পিনে বুকুত কফ জমা হৈ গ'ল। সেইটো কাৰণে তাক মেডিচিন দিছে, এণ্টিবায়'টিক দিছে, কফ চিৰাপ দিছে, তাৰ লগতে নেবুলাইজাৰটো আছে। নেবুলাইজাৰটো হৈছে এনেকুৱা অক্সিজেন মাস্কৰ নিচিনা হয়, এইটো বস্তু নেকি কৰে এইটো ইয়াৰ ভিতৰত। আৰু এটা দিছে যোনটো, এইটো হয় যোনটো এষ্টেমা হ'লে মানুহবোৰে লৈ যায় তেনেকুৱা টাইপৰ হয় আৰু, কিন্তু এইটো এষ্টেমা টাইপৰ নহয়, এইটো নেবুলাইজাৰ বাচ্চাৰ বুকুৰ কফ ভাঙিবৰ কাৰণে হয়। এইটো দেখিবলৈ কিন্তু তেনেকুৱা ধৰণৰে হয় আছে। নেবুলাইজাৰটো মানে কফটো ভঙাত সহায় কৰে। প্ৰথমতে মই ভাবিছিলোঁ নেবুলাইজাৰ অকল বাচ্চাকে দিয়ে। নেবুলাইজাৰ ডাঙৰ মানুহো একচুৱেলি ইউজ কৰা হয়, ডাঙৰ মানুহৰ নেবুলাইজাৰটো বেলেগ ধৰণৰ হয়। এতিয়া যাওঁ, চিকেন টিকেন বনাওঁগৈ আৰু লগ পাম একেবাৰে সন্ধিয়া। চিন্তা কৰিবলৈ তেনেকৈ কোনো কাৰণ নাই, কিন্তু যদি কফটো যদি ভাং খাই নাযায়, কফটো যদি বহি নাযায়, তেতিয়াহ'লে টেনশ্যনৰ কথা আছে বুলি ডক্টৰে কৈছে। 3 দিনমানৰ পাছত আকৌ মাতিছে, চাওঁ তেতিয়া কি হয়। আৰু সন্ধিয়া লগ পাম, এতিয়া মই যাওঁ গুণুক ভাত পানী খোৱালোঁ, একেবাৰে লগ পাম। আৰু গুণুক নেবুলাইজাৰটো কেনেকৈ ইউজ কৰোঁ, কেনেকৈ দিয়া হয়, সেইটো সকলোখিনি মই দেখুৱাম। চ' চিকেনৰ কোনো ৰেচিপি মই শ্বেয়াৰ কৰা নাই, জাষ্ট মই এনেই ভিডিঅ'টো কৰিছোঁ। একদম চিম্পল ৱেত মই চিকেনখিনি বনাইছোঁ, যিহেতুকে গুণুৱে একো তেনেকৈ খাবলৈ বিচৰা নাই, জ্বলাটোতো একেবাৰে দিয়া নাই। মই জাষ্ট দিছোঁ হালধি, নিমখ, মিট মচলা আৰু অকণমান ধনিয়া পাউডাৰ অকণমান, আৰু পানী দিয়া নাই কাৰণ গুণুৱে যোনটো চিকেনৰ পৰা যোনটো তেল ওলায় সেই তেলটো দিয়ে দেখি ভাতখিনি খাবলৈ ভাল পায়। চ' আৰু এনেকুৱা ফেক নেইলছ লগাই লৈছোঁ যোনটো একো কাম নাইকিয়া হৈ যায় হাতখন এইবোৰ লগালে মানে। চ' সেয়া আৰু এইফালে আমাৰ চিকেন ৰেডি হৈ গ'ল। তাৰপাছতে আৰু এইফালে মোৰ খাবলৈ মন গ'ল ফ্ৰুটছ, কাৰণ এইবোৰ খাই পিনে গুণৰ এনেকুৱা এটা অৱস্থা হৈ গৈছে। চ' সেইটো কাৰণে ভাবিছোঁ ময়ে খাওঁ, মধুৰি কাটিলোঁ। আৰু মধুৰি খাই কাৰ কাৰ ভাল লাগে, আজিকালি এনেকুৱা মধুৰি ইমান ওলাইছে ন, ডাঙৰ ডাঙৰ মধুৰিটো খাবলৈও বিৰাট টেষ্টি হয়। আৰু মই অকণমান ব্লেক চল্ট লৈ লৈছোঁ। আৰু এইফালে চৈতী বা পিছফালে কাম কৰি আছে। আৰু এইফালে মোৰ চিকেন ৰেডি হৈ গ'ল অলপ। গুণুৱে কেঁচা পিঁয়াজ খাই পিনে বহুত ভাল পায়, সেইটো কাৰণে মই ওপৰতে দি দিছোঁ। আৰু এইফালে এনেকুৱা আনিছিলোঁ অথনি যে গ্ৰচাৰী ষ্ট'ৰখনৰ পৰা, এইটো চিকেনত এনেকৈ ডিপ কৰি পিনে ফ্ৰাই কৰিলে হৈ যায়। দুটা লেগ পিচ মই এটা মোমো এটা গুণুৰ কাৰণে মই ফ্ৰাই কৰি দিছোঁ, যাতে অকণমান তাহাঁতি টেষ্ট পায় খাবলৈ কিবা এটা, কাৰণ দুটাৰে গাটো যিহেতুকে বহুত বেয়া, সেইটো কাৰণে গা বেয়া হ'লেতো কাৰো খাবলৈ মন নাযায়। চ' এইফালে আপোনালোকে ট্ৰাই কৰি চাব পাৰে, এইটো নামটো কি আছে দেখি পাইছে চাগে। আৰু সেয়া গুড ইভিনিং এভৰিৱান। অথনি আৰু ভিডিঅ' কৰা নহ'ল কাৰণে ষ্টপ কৰি দিলোঁ। অথনি দোকানখনৰ পৰা এনেকুৱা ভেলপুৰিৰ পেকেট এটা আনিছিলোঁ, ইয়াৰ ভিতৰতে থাকি এনেকুৱা তেতেলিৰ পেকেট এটা মিক্স কৰি ল'ব লাগে, বিৰাটেই য়াম্মি লাগে খাবৰ কাৰণে। আৰু কোৰিয়ান নুডলছ আজিকালি যিহেতুকে বহুত ফেমাছ হয়, কোৰিয়ান নুডলছ আনিলোঁ জ্বলা 3টা বেলেগ বেলেগ ধৰণৰ। আৰু বাহিৰত দেখিছে কিমান বিজুলী ঢেৰেকনি মাৰি আছে, চ' সেইটো কাৰণে বিজুলী ঢেৰেকনি বতাহ চতাহ মাৰিলে ৰুমৰ খিৰিকীখন খুলি দিওঁ অকণমান শান্তিকৈ বহোঁ, বিৰাট বেছি বহুত বেছি পিচফুল লাগে। আৰু বতাহখিনি আহি গ'লে মানে গাত লাগিলে মানে। আৰু এইফালে ইন দ্য মিন টাইম মায়ে বনাই আছে গাজৰৰ হালোৱা, এইফালে চানা ফালি থৈছে, কাজু কিচমিচ বহুত বেছি টেষ্টি। আৰু আমি গোটেই গালে ৰখি আছোঁ, নাচি বাগি গুণে বোলে উৎপাত কৰি আছে খাবৰ কাৰণে, আমি গোটেই গালে ৰখি আছোঁ আৰু খাবৰ কাৰণে।
2000 years later. আৰু এয়া হৈছে নিবুলাইজাৰটো যোনটো আনিছোঁ ইয়াত দুটা আছে এটা যোনটো হস্পিটেলত পায় সেইটো বেলেগ এইটো জাষ্ট অকল জাষ্ট হেণ্ডি হয় লৈ ফুৰিব পাৰি আৰু এইটোৰ লগত দিছে যোনটো স্প্ৰে মেইন স্প্ৰেটো এইটোৱে হয় তাৰপিছত এইটো নিবুলাইজাৰ বটলটো হয় লগতে এনেকুৱা মাস্ক এখন দিছে চ' বটলৰ ঢাকনিখন খুলিব লাগিব মাস্কখন ইয়াতে লগাব লাগিব এইটো একচুৱেলি বেবীবোৰৰ হয় ডাঙৰ মানুহৰতো বেলেগ ধৰণৰ থাকে তাৰপিছতে মেইনটো সেই তলৰ ফালে যোনটো হোল আছে হোলটোৰ ভিতৰতে যোনটো স্প্ৰেটো আছে স্প্ৰেটো এনেকৈ শ্বেক লৰাই পিনে শ্বেক কৰি পিনে দুবাৰমান স্প্ৰে কৰিব লাগে আৰু এনেকৈ উশাহটো ল'লেই হয় এই যোনটো ভাপটো যায় ভাপটোৱে বুকুত থকা কফখিনি ভাঙি দিয়ে আৰু লগতে এটা কথা শ্বেয়াৰ কৰিছোঁ মন বেয়া লাগিলে কি কৰিব এতিয়া দেখিছে 50 ডিজাইনছ টু ডি ষ্ট্ৰেছ ইয়'ৰ মাইণ্ড চ' এনেকুৱা কালাৰিং বুক পায় ফ্লিপকাৰ্টৰ পৰা অলপ মাইণ্ডটো ডিষ্টাৰ্ব হ'লে মই এনেকৈ কালাৰ কৰিবলৈ লওঁ এইবোৰ একচুৱেলি বাচ্চাবোৰৰ নহয় এডাল্টৰ কাৰণে হয় ডাঙৰ মানুহৰ কাৰণে কাৰণ ইয়াতে বহুত সৰু সৰু ডিটেইলছ থাকে যোনটো কালাৰ বাচ্চাবোৰে কৰিব নোৱাৰে আৰু এইখিনি কালাৰ মই কৰিছোঁ কালাৰ কৰিতো চবেই ভাল পায় হয় নাই চ' সেইটো কাৰণে শ্বেয়াৰ কৰিলোঁ মই মোৰ মনটো বেয়া লাগিলে বা কেতিয়াবা ব'ৰ লাগি থাকিলে মই এনেকুৱা মানে এইবোৰ কালাৰ কৰোঁ কেতিয়াবা ফোন চোনো চাবলৈ মন নাযায় চ' সেয়া ভাল লাগে মনটো ভালে কালাৰ কৰি চব মানুহে ভাল পায় সেইটোতো সঁচা কথা আৰু এইখিনি মই কালাৰ কৰি থৈছোঁ আৰু বহুত বেলেগ বেলেগ ধৰণৰ আছে আপোনালোকে ফ্লিপকাৰ্টত গৈ চেক কৰিব পাৰে